অসমতে অসমীয়াক অসমীয়া ভাষা কোৱাৰ বাবে নিলম্বন। বঙালী ভাষা নোকোৱাৰ বাবে দুই মহিলাক ছাটাই। কোনো জাননি নিদিয়াকৈ ভাৰতীয় মৰাপাট নিগম কাৰ্যালয়ৰ পৰা বহিষ্কাৰ দুই মহিলাক। ভাৰতীয় মৰাপাট নিগমৰ জুৰিয়াস্থিত কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। মহিলা কর্মচারীক বঙালী ভাষা কবলৈ হেঁচা প্রয়োগের গুরুতর অভিযোগ। কর্মরত স্থানীয় মহিলাক কোনো নির্দেশনা নিদিয়াকৈ কামৰ পৰা ছাটাই কৰাৰো গুরুতর অভিযোগ মহিলাগৰাকীৰ। যেতিয়া এই অফিসটো বনাইছিলে তেতিয়া আমাৰ জুৰিয়া ৰাইজে মাতি দিছিলে, হয়নে? কিন্তু এতিয়া মানে যেতিয়া আমি লোকেল ইয়াত সোমাই গলো, সিহঁতে মানে আমাক উলিয়াই কলিকতা মানুহনি বঙালী আনি ইয়াত সোমাব। সিহঁতে মানে বঙালী ভাষাৰ কথা ক'ব লাগে। আমি অসমীয়া, আমি মাইকী মানুহ হৈ আমি বঙালী কেনেকৈ জানিম বাৰু? মানে বঙালী সিহঁতে গালিও দিয়ে আমাক কিবা কিবি, আমি কোনোবাটো বুজি পাওঁ কোনোবাটো বুজি নাপাওঁ। যিটো সময়ত অসমীয়া ভাষাক ৰাজ্যিক ভাষাৰূপে স্বীকৃতি প্ৰদান কৰা হৈছে, সেই সময়তেই অসমৰ এই কাৰ্যালয়ত কেৱল বঙালী ভাষা নোকোৱাৰ বাবে দুগৰাকীকৈ মহিলাক কামৰ পৰা নিলম্বন কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। জুৰিয়াৰ পৰা ৰাণা আহমেদৰ ৰিপৰ্ট, টাইম 8।